একালৰ তেজিত হোৱা লক্ষীপথাৰত কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন লক্ষীপথাৰ ৰাজহুৱা প্ৰেক্ষাগৃহত 29 আৰু 30 বহাগত অনুষ্ঠিত হয় কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলন। উদযাপন সমিতিৰ সভাপতি দীপক গগৈ আৰু যুটীয়া সাধাৰণ সম্পাদক লক্ষ্মীনাথ কোচ আৰু ফণীন্দ্ৰ গগৈয়ে জানিবলৈ দিয়া মতে বিহু সন্মিলন উপলক্ষে বিভিন্ন প্ৰতিযোগিতা অনুষ্ঠিত হয়। মুকলি সভাত বৃহত্তৰ পক্ষীপথাৰৰ সহস্ৰাধিক বিহুপ্ৰেমী ৰাইজে অংশগ্ৰহণ কৰে। শদিয়াৰ জনপ্ৰিয় কণ্ঠশিল্পী কেইবাটাও গীত আৰু নাহৰকটীয়াৰ কৌতুক অভিনেতাৰ কৌতুক অভিনয় অতি উচ্চ খাপৰ হোৱাত দৰ্শক শ্ৰোতাই শলাগ লৈছে। বঁটা বিতৰণী সভাত আৰক্ষী বিষয়া দিব্যজ্যোতি দত্ত, স্থানীয় গাঁও প্ৰধান শিক্ষক, সাংবাদিক উপস্থিত থাকি প্ৰতিযোগীসকলক বঁটা বিতৰণ কৰে। ডিগবৈৰ পৰা বিনন্দ কোঁৱৰৰ ৰিপৰ্ট, অল আছাম নিউজ 30। ইয়াত আমি দুদিনীয়া কাৰ্যসূচী ৰূপায়ণ কৰিছিলোঁ। যোৱাকালি আমাৰ বিভিন্ন ধৰণৰ প্ৰতিযোগিতা হৈ গ'ল আৰু আজি মুকলি সভা বৰ্তমান চলি আছে। মুকলি সভাৰ পিছতে আমি আমাৰ এই মঞ্চলৈ অসমৰ বিভিন্ন নামী দামী শিল্পীসকলক আমন্ত্ৰণ জনাই আমি আমাৰ এই উঠি অহা প্ৰজন্মৰ কেইজনমান শিল্পীক আমি আমাৰ এই ৰঙালী মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ, যাতে এই উঠি অহা প্ৰজন্মই আমাৰ এই সৰু সৰু মঞ্চৰ পৰাই তেওঁলোকে ডাঙৰ মঞ্চ পাওক, সেই আশা ৰাখি আমি আজি এই মঞ্চলৈ কেইজনমান স্থানীয়ভাৱে শিল্পী আমি আমন্ত্ৰণ জনাইছোঁ। আৰু এই শিল্পীসকলৰ গীত চাবৰ বাবে আমাৰ এই লক্ষীপথৰ লক্ষীসভাতি ৰাইজ একত্ৰিত হৈছে আৰু আমি এতিয়া আমাৰ এই বিহু উদযাপন কমিটিৰ ফালৰ পৰা সমূহ শিল্পী তথা দৰ্শক মণ্ডলীলৈ আন্তৰিক অভিনন্দন আৰু শ্ৰদ্ধা জনাইছোঁ। আজিৰ কাৰ্যসূচী কেনেকুৱা ধৰণৰ আছিলে? আজি আমাৰ কাৰ্যসূচী আবেলি 5 বজাৰ পৰাই মুকলি সভা অনুষ্ঠিত কৰা হৈছিল আৰু ইতিমধ্যে আমাৰ মুকলি সভা অনুষ্ঠিত হৈ আছে। এই মুকলি সভাত বিশিষ্ট অতিথিসকল উপস্থিত হৈছে আৰু আমাৰ বিহু উদযাপন সমিতিৰ সভাপতিদেৱে সভাপতি আসন গ্ৰহণ কৰিছে আৰু লগতে বঁটা বিতৰণী অনুষ্ঠান হৈছে। সেই বঁটা বিতৰণী অনুষ্ঠানত আমাৰ গাভৰু বিহু, মুকলি বিহু, বিহুৱতী, ঢোল বাদন, বিহু নাচ, বিহু নাম ইত্যাদি প্ৰতিযোগিতা ইতিমধ্যে হৈ গ'ল আৰু সেই প্ৰতিযোগিতাৰ ইতিমধ্যে আমাৰ পুৰস্কাৰ বিতৰণ কৰি থকা হৈছে। আমি জানিবলৈ পাৰিছোঁ নিশা অতি উৎসাহিত লক্ষীপথাৰ বৃহত্তৰ লক্ষীপথাৰসমূহ ৰাইজে আজি আমাৰ এই লক্ষীপথাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা কেন্দ্ৰীয় ৰঙালী বিহুৰ সাংস্কৃতিক সন্ধিয়া উপভোগ কৰিবলৈ হাজাৰ হাজাৰ ৰাইজ উপস্থিত হৈছে। এই সাংস্কৃতিক অনুষ্ঠানৰ বাবে আমাৰ কৌতুকশিল্পী আৰু বিভিন্ন ঠাইৰ পৰা ন ন গায়ক গায়িকাই ইতিমধ্যে আহি উপস্থিত হৈছে। আমি তেখেতসকলক সন্তুষ্ট পাছতে আমাৰ তেখেতসকল নিশ্চয় নিশ্চয় আমি আমাৰ এইটো এটা লক্ষ্য আছিল যে আমাৰ এই পাচুৰি থকা অঞ্চলত বহুতো আমাৰ কণ্ঠশিল্পী আছে, উদীয়মান যুৱক যুৱতীয়ে ইতিমধ্যে গীত মাতো শিকিছে, গতিকে তেখেতসকলে যাতে সেই মঞ্চতে তেখেতসকলক প্ৰতিভা বিকশিত কৰিব পাৰে সেই উদ্দেশ্য আমি আগত ৰাখি তেখেতসকলক আমি এইখন সুবিধা আৰু ভৱিষ্যতলৈ আমি আমাৰ স্থানীয় যিবিলাক শিল্পী আছে সেইবিলাকে কিধৰণে আগবাঢ়িব পাৰে আমি আৰু পদক্ষেপ ল'ম বুলি ভাবোঁ। ইতিমধ্যে ৰং চেনেলৰ ৰং পাঁচখন অঞ্চলৰ পৰা আমাৰ গাভৰু বিহু দলে গৈ আমাৰ ৰং চেনেলত যদি আমাৰ প্ৰতিযোগিতা অনুষ্ঠিত হৈছে আমাৰ বিহু কথা তেখেতৰ গৌৰৱ।